ভাই কালি আতিজা বেলেক বটা বৰখন দে মই যা বেলেক ভয় লাগি গৈছিলে তই দুটা হেতু হমত কৰিছিলি ব্ৰো কত থাকিবি আৰু ভাই বিছনা তলত মই যা ধুনিয়াকে বিছনাত বহি ললো লেপখনে ধুনিয়াকে মেৰিয়াই ললো একদম বেমাৰী কুকুৰা নিচিনাকে জুলুকা মাৰি বহি আছো কথাকে দে ব্ৰো হেতু হমত যা কি কৰো কি নকৰো লাগে এফালে আমাৰ গোটেই পাকঘৰত পানী পৰিছে বৰখন ইয়াৰ পাছত মাও দেউতাই পানী টুকিবহে পাৰিছে কথাকে দে কালি বতাহ যাক কিন্তু বৰ বেয়াকে আহিছিল আকৌ বৰষুণ দি দিয়া কাৰণে বতাহজাক গুচি গ'ল নহ'লে যে চবৰে অৱস্থা বেয়া কৰি দিলেহেঁতেন বৰষুণ দিলেতো ভালেই বতাহ মাৰিলে যে মোৰ বেছি ভয় লাগে আমাৰ গোটেইকেইজন মহাপণ্ডিত লগ লাগি বেলেগ আলোচনা কৰিছে দেখোন নকৰিনো কি কৰিব তেহেঁতৰ কাম কি এতিয়া সিহঁতৰ অকণমান ফূৰ্তি কৰা বয়স আমাৰতো সুতু পৰিলে আৰু বজেনবা আমাৰ বুলি নকব আকৌ মোৰ সুতু নাই পৰা দেই তোমাৰ মোতকৈ বেছিহে সুতু পৰিলে মইনাকণ বাখৰ কাৰণ তুমি বিয়া পাতিলা অ কি ৰে আমাৰ বাচ্চা পাৰ্টি অ বোলো কি চলিছে বৰ গোপনীয় কথা পাতিছা নেকি আমাকো কোৱাচোন আমাৰো জানিবলৈ মন যায় নহয় কিনো গোপনীয় কথা পাতিম বজেন্দা কালি যিহে বতাহ বৰষুণ গোটেইকেইটাই লগ লাগি সেইবোৰকে পাতি আছিলো আপোনালোক দুইজন পিছে কোনফালে গম ন ধুনিয়াম কাইদেউ ঘৰলৈ যাওঁ আজি ধুনিয়াম কাইদেউ বাপেকৰ জন্মদিন তাকে চাহ অকণমান খাবলৈ মাতিছিলে খাই আহোগে পোৱালিবোৰক নাই মতা চাগে অকল ডাঙৰবোৰকহে মাতিছে চাহ খাবলৈনো পোৱালি ডাঙৰ কি কথা আছে পোৱালিবোৰে কিবা চাহ নাখায় নেকি আমি কি জানি ফুটুকন বুঢ়াই মানুহ চাই চাই চাহ খাবলৈ মাতিছে বৰ হাৰামী নহয় অ বাচ্চা পাৰ্টিত গেলে তোমাকে বতাহ বৰষুণৰ কথা পাতি থাকা দেই আমি হাউতকে চাহ অকণ খাই আহোগে বজেন্দা বলক বলক জলদি বলক নহলে ভাল ভাল মিঠাইবোৰ শেষ হৈ যাব ঐ তহঁতি কেইটাই বতাহ বৰষুণৰ কথা পাতি থাক মই গৈ থাকো দেই কত যাওঁ ব্ৰ ঘৰলৈ যাওঁগে নেকি নহয় নমতা বাদে খাবলৈ যাওঁ চবতে চোকা দেই সিং তোমাক যে কথা এটা সুধিম সুধিমকে মই সুধাই হোৱা নাই কি কথা সুধা না পাৰ্টনাৰ মানে যে তুমি চুৰ কৰা হা তুমি সৰুৰ পৰা গবাইত চুৰ আছিলা নেকি আৰু তুমি গবাইত চুৰ ইমান সৰুতে হব পাৰিবা নেকি গবাইত চুৰ হবলৈ হলে তুমি কিছুমান কথা জানিব লাগিব কিছুমান কাম কৰিব পাৰিব লাগিব তেতিয়াহে তুমি হব পাৰিবা মই সৰু সুৰা চুৰহে গবাইত চুৰ নহয় আৰু পাৰ্টনাৰ তুমি যে মোক গবাইত চুৰৰ কথা সুধি যা তোমাৰো বাৰু হবলৈ মন আছে নেকি মন আছে যদি কোৱা মই তোমাক টিপছ দিম নহয় কি কথা কোৱাহে হানি সিং মই পঢ়া শুনা গবাইত চুৰ হবলৈ কৈছো নেকি মই ডাঙৰ হৈ আৰ্মি হম আৰ্মি নতংকিহে কৰি আছে দুই টকা মাছ ধৰিবলৈ পঠিয়ালো ইয়াত কামটো কৰি আছ হে মানে মোৰ ঘৰত থাকিবলৈ তো মন নাই ন দলঙত ফেটঙা দি ৰখি থাকিলে মাছ ধৰিব পাৰিবি হে নাম পুৰা হেপিয়া ধেৰ আছে এডোখৰত মাছ মই গা ধুবলৈ আহিলে এডোখৰত নামিবই নোৱাৰো মোৰ চেঙেলী মাছটোৰ লগত দন লাগিবলৈ মাগুৰ মাছবোৰে দৌৰি আহে দুইটাই মিলি সেই পাথৰটো লুটিয়াই দেচোন তাৰ তলতে ধেৰ মাছ আছে গেনা মোক খোলালি তুমিও লাল গোবৰ্ণৰ পুতেক নহয় ফেটঙা দি ৰখি থাকিব নালাগে নামাহি আহা বাল্টিং মই ধৰিম গেনা তুমি অকণমান আগলৈ যোৱা গোটেইকেইটা একেডোখৰতে পকচ যাই থাকিবগে নালাগে অ বোলো গৃহস্থ ঘৰত আছেনে অ আমি বাৰ্থডে খাবলৈ আহিছো অ
পখিলা বাইদেউ আপুনি চুলি জিৰাকভাৱে বান্ধি থয় খোপা খুলি মেলি উকনি বিচাৰো মানে উকনি পলাই পটং দিয়ে হে মই তোমালোকৰ নিচিনাকৈ বেনি গাঁঠিব নোৱাৰো মই এইটো ষ্টাইলহে ভাল পাওঁ অ পখিলা বাইদেউ মূৰত ভালকৈ উকনি হ'ল যেন পাইছো দেই এডখলকৈ উকনি কণি গুণাইছে অ হয় নেকি বজেন গুণাবও পাৰে মই মেখাটো বিহাও কণি দিলাৰহে অ বজেন হা হা এডখলকৈ হা আমাৰ ধুনীয়াম কাটি পিছে ক'ত গ'ল দেখাও নাই মাতো শুনা নাই পিছফালে পুখুৰীটোত পোহা লগাও হানি চিঙক মাছ ধৰিবলৈ লগাইছে তাকে চাবলৈ গৈছে মাছ পাইছেনে নাজানো নহয় পাইছে নাই হেতি কিটা পিছে মাছ ধৰাত চোকা পাব লাগে বজেন তোমালোক অকমান বহা দে মই বাৰ্থডে চাপাইন দুবা বনাই লৈ আহো অ বনকে যাওক বনাই হয় মানে ময়ো চাই হুংগে হু মাছ পাইছে নাই লৰা কিটা তোমালোকো যাবা নেকি ময়ো চাই হুংগে হু মাছ কিমান কি পাইছে নাযাওঁ দে চাইকেল চুটো চলে হানি সিং তোমাক কিনি মাছে পালে যেন পাইছো দেই তহঁতি চালা মৰিবহে লাগে তহঁতক সেইটো নামি বোলে কোনে কৈছিলে হে ৰাতি মাল খাই গোটেই মালৰ বটলবোৰ তাতে পেলাই দিওঁ পাগলটোক চিচাৰে কাটিব পায় এতিয়ালৈকে এটাইও মাছ এটাও ধৰিব পৰা নাই বাল্টিং লৈ পকৰে পকৰে ঘূৰি ফুৰিছো দুখ পাই মৰিলে ইমান ডাঙৰ পুখুৰীটোত মাছে গপ গপাই থাকোঁতে এইটোতনো কামটোৰ কাৰণে নামি দিলিহি কিমান কাটিলে ঐ হানি সিং আংকল কাটিলে দে ভালমান দখ কাটিলে পুখুৰীত কোনে ব্লেড পেলাই থৈছিলে বাৰু কোনে পেলাই থৈছিলে এটা কেনেকৈ গম পাবি সেইকাৰণে সেইটো হাত পুখুৰীত নামিবই নালাগে নহয় মোৰ ঘৰ ধনম্পতি দেখি গাঁৱৰ মানুহৰ চবৰে পকৰ পুৰে হ'ব দে আ গধূলিকে লাও পানী অকণমান টেটুগুৰিলৈকে মাৰি দিবি পিছদিনা ঠেং ঠিক হৈ যাব হ'ব দিয়া হানি সিং চিন্তা কৰিব নালাগে আমাৰ ঘৰত কটা ঘাঁহত লগোৱা বৰ ধুনীয়া মলম এটা আছে সানি দিলে ঠিক হৈ যাব বজেন দাই হানি সিং তোক যে মোৰ চকু পাহি দেখিবলৈ মন নাযায় দেই চুৰ চালা হ'ব দে ভোলা এতিয়াৰ পৰা আকৌ সি চুৰ নকৰোঁ বুলি শপত খাইছে নহয় এ চোৰে সাজাই চুৰ নকৰোঁ বুলি কওক কিয় চাঞ্চ পালে সি কৰিবই হ'ব দে চুৰ কৰিবলৈ হ'লে পোনপ্ৰথমে ময়ে গৰু পিটন দিম ভাল মাল এটা আছে দেই দেখত ক'ত গলি মোৰ চোনাকণ আহি যা আহি যা আহি যা তোক আজি গেনাই খাই গা কি আছিল এইটো ঠেঙতে কাম মাৰি দিলে গেনা মোৰ খোলালি মাছটো এটাও ধৰিব পৰাই নাই অকল টিকা পেলাই পঢ়ি থাকা অ' ভিন্দ মাছে কামুৰি মোৰ ঠেংটো কি কৰিলে চোৱা কেইডোখৰত বৰ ডাঙৰ মাছ এটা আছে যেন পাইছো ঐ গেনা তোমাকেতো বোৱালী মাছে কামুৰিলে যেন পাইছো দেই বেলেগ মাছৰ পকত ইমান দম নাই এনেকে কামুৰি তেজ উলিয়াবলে ভিন্দ মই ঠেংটো পটককে বান্ধি আনোগে দেই তেজ পুৰা ওলাইছে আই অ' গেনা তোমাৰ ভৰিত কি হ'ল কাটিলে নে কি নহয় বজেন্দা মাছ মাছ ডাঙৰ মাছে কামুৰিলে আই অ' ধুনীয়াকৈতো এইটো পুখুৰীত ইমান ডাঙৰ মাছ আছে নে কামুৰি তেজ উলিয়াই দিব পৰাকে অ আছে তুমি কেলে নাই মই কেজিয়ে কেজিয়ে পুৰা খলি হৈ খুৱাই থাকো কিমান ডাঙৰ মাল দেখিছ না একদম গম পানী উতলা দি উতলাই দিছে ডাঙৰ আছে দেই বুবইনটাই গম পায় এ বজেন ভাই বৰ ধুনীয়া টাইমত আহি গ'ল দেই ই থাকিলে ভাই ন' টেনচন আইঅ মামনি পেহি ওৱে বজেন কি হ'ল পাইনতলাত ভূত দেখিল নেকি নহয় বেলেগ ডাঙৰ কাছ এটা আছে অ' গেনা মোক খোলালিক মানে সিয়ে কামুৰিলে ওৱে বজেন মাই ব্ৰ কাছ ভালহে ধৰাক উঠি গুচি আহিলি যে ডাঙৰ কাছ অকলে ৰখাব নোৱাৰি নহয় ওৱে ভুলা যা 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 ফেটঙাটি ৰখিন থাক নামি যা নামি যা মইতো নামি গলেও লাভ নাই বুঢ়া মানুহ নহয় জানো নিচাকে ৰখাব নোৱাৰো বুজি পাব তেহেতি তোমাক মাফ কৰি দিব বুজি পাওঁতে টাইম লাগিব তুমি আকৌ তেহেতৰ চুৰ কৰিছিলা নহয় আপুনি বাকী ধৰি দিছে আমাৰ মহাপুৰুষ দুইজনে আকৌ মাছ ধৰিবলৈ লাগিলে মাছ দেখিলে আৰু বজেন্দা ভোলা এটা পাৰত ৰখি থকা ভকত নে অ চাই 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 গৰম বজেন্দা ভোলা এটা চাহ খাবলৈ মাতিছে
ভুলা ভালকে উখাটো লৈ ল দুইটাই দুইফালে টাপা মাৰি ধৰিম হাৰুককে লৈ আহিম হা এ বজেনটা মোৰ ভয় লাগিছে ন আঙুলি কামমাই লৈ যায় বুলি এ কিনাত ধৰিবি আকৌ তেতিয়া কামুৰিব নোৱাৰে নহয় হাত বাবলৈ যে মোৰ ভয় লাগে দে আঙুলি কামমাই লৈ যায় বুলি ঐ ভুলা নেযাওঁ কেলে সি অকলে নোৱাৰে নহয় এ ৰ'ব মোৰ যাবলৈ ভয় লাগিছে আঙুলি কামমাই লৈ যায় বুলি উপাহিলে বাৰু এই কাছতো কৃষ্ণ প্ৰভু ঈশ্বৰক চিন্তি নিজৰ বুলি এজনী মাইকী কাছ হলে হয় আৰু দেই মাইকী কাছ হলে ইমান দিনে থেল থেলকে চাগে পোৱালি এসোপামান দিবই পায় তহঁতক এটা মৰখক লাগিছে তহঁতে খাকে যা গৰম চাই এখন হাল্লা কৰি থাক চালা নেদেখে নে কিয়ে নেজানো পাগলৰ নিচিনাকে চিঞৰি থাকে বেলেগ ডাঙৰ কাছ দেই কেনেকে সোমালেহি বাৰু এইটো পুখুৰীত ঐ পুতুকান মোৰ মতে কালি বৰষুণ জাকতে সোমালেহি নেকি বৰষুণ দি গোটেই ঢল কৰি দিয়া নাই জানো হবও পাৰে হব ভুলা এতিয়া এৰি দে এৰি দে এতিয়া ধৰিব নালাগে এতিয়া মই পাৰিম বিতুৱা বজেন বহি ললে তোৰ পিঠিত এতিয়া ভাই হিলা হিলি কৰিব নোৱাৰ ঢেকীয়াজুলি সোনকালে চলংখন কাটিব লাগে নহয় তেতিয়াহে মাংসটো খাবলৈ পাম ভিতৰৰ পৰা কোঠাখন লৈ আহক ঘাই ধুই মাৰি দিওঁ ওৱে বজেন প্ৰথমে মন্দা মোৰ মালটোক দেখুৱাই ল ৰ তাৰপিছত কাটিম দেই বজেন দা দাখন মাৰি দিলে নহব নে আইও বাপুরা কাছর চলং হয় ইমান ইজি পাইছ দাহে কাটি বলে কি বলে আমার পুকুর কাছর লালে ধুরু তুমি মো খসাকে গছনে মিছাকে আমার পুকুর বা কাছর লাবলে ককা দুটা ভাগ কথা কইলে মহ না পালি আর হে ভুগুনি মো সলা পকট খজতি লগা নাই না তো ভাগকে কবলে যাগে যা ও কাছর খাম কাছর খাম সাক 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 ও কাছর খালা বলে গা ভক্তি হয় সাক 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 ও কাছর খালা বলে গা পোড়া রাখবো গুছি যায় সাক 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 ওই ককা দু ঘর পুকুর কাছর লাইছে ফুটি লগা নাই নেকি না সাক মো নিসনাকে অ পখিলা মো ভন্টি মই নাচিম ন আ ককাই দ নাচ নাচ ককাই ভাঙি ভাঙি সাক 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 আয়া পড়িলু কাছ কথা শুনি তাই নাচিছে দেখ ভুবুলি খকুলি